তোমাৰ অভিমান মোৰ ধেমালি। কবিতাৰ ৰচনা গকুল মহন্ত, আবৃত্তি গকুল মহন্ত আৰু চন্দ্ৰিকা কুমাৰী কাশ্যপ। ৰংবোৰ ছটিয়াই দিয়া, ৰংবোৰ ছটিয়াই দিয়া, ৰঙা নীলা হালধীয়া অনেক ৰঙীন কৰি তোলা মোক তোমাৰ মনৰ ৰঙেৰে। ৰং ছটিয়াবলৈ মই কোন? ৰঙীন কৰিবলৈ মোক মৰ্যাদা দিছা মৰ্যাদা। কিমান সপোন দেখিছিলো তোমাৰ লগত। আমাৰ এখন ঘৰ হ'ব, সুখৰ ঘৰ। তাত মৰম থাকিব, তাত চেনেহ থাকিব। তোমাৰ চাদৰৰ আঁচলেৰে মোক শীতল বতাহ দিবা, আৰু মই তোমাৰ আঁঠুত মূৰটো থৈ নিদ্ৰাত বিলীন হ'ম। এইবোৰ কৰিবলৈ তুমি জানো মোক সুবিধা দিছা সুবিধা? চকুৰ পানীৰ লগত উটি গ'ল আমাৰ সপোনৰ কথাবোৰ। মোৰ পৰা আঁতৰি গৈছিলা নীৰৱে। তেতিয়া ক'ত হেৰাইছিলে এইবোৰ কথা? তুমি হীনতাত কেনেকৈ জীয়াই আছো? তুমি জানো এবাৰ খবৰ লৈছা? কিমান বাৰ ফোন কৰিছিলো, এবাৰো ফোনটো ৰিচিভ কৰাৰ সময়ে নহ'লে। কেনেকৈ ৰিচিভ কৰো তোমাৰ ফোন? বহুবাৰ চেষ্টা কৰিছিলো, নোৱাৰিলো জানা। মোৰ পৰা কাঢ়ি নিছিল ফোনটো দেউতাই। কিমান কান্দিছিলো মাত্ৰ এবাৰ তোমাৰ মাত এষাৰ শুনাৰ বাবে। শুনাচোন, এষাৰ কথা ক। কোৱা। তোমাৰ কপালৰ ৰঙা ফুটটো বৰকৈ জিলিকিছে জানা। একেবাৰে পূৰ্ণিমাৰ জোনটিৰ নিচিনা। ৰঙা ফুটটিৰ কথা কৈছা তুমি? প্ৰত্যেকটো নাৰীৰ কপালত থকা ৰঙা ফুটটোৰ মূল্য কিমান সেয়া একমাত্ৰ এজনী নাৰীহে জানে। কিবোৰ যে কৈছো। সুখত আছা নহয় তুমি? এতিয়াও অভিমান কৰা নে তুমি? আগৰ দৰে মিছা অভিমানবোৰ? তোমাৰ স্বভাৱটো আগৰ দৰেই আছে। ধেমালি সুৰত কোৱা কথাবোৰ তোমাৰ অলপ সলনি হোৱা নাই দেখোন। তুমিও ভালে আছা ন? আছো দিয়া এনেকৈ তোমাৰ অবিহনে। কেতিয়াবা অভিমানো কৰিছো, কেতিয়াবা ধেমালিও কৰিছো। সুখবোৰো আছে, দুখবোৰো আছে। দুখবোৰে মাজে বুকুত খুচি ধৰে জানা। আছো দিয়া তেনেকৈয়ে জীয়াই তোমাৰ অবিহনে। হ'ব দিয়া, এইবোৰ কথা মনলৈ নানিবা। মোৰ কথা ভাবি নিজকে দুৰ্বল নকৰিবা। এই জন্মত নোৱাৰিলো তোমাৰ কথা ৰাখিবলৈ। অহা জন্মৰ কথা নকবা। মৃত্যুৰ পিছত আকৌ পুনৰ জন্ম, এইবোৰ অন্ধবিশ্বাস। মাত্ৰ সান্তনা মনৰ। মই তোমাক সদায় সুখী হোৱাটোৱেই বিচাৰো। সুখত থাকা তুমি। মোক অকলে থাকিবলৈ দিয়া প্লিজ। মোক অকণমান অকলে থাকিবলৈ দিয়া।